এডুকেশ্যন এডুকেশ্যন আপোনালোকে ভাবেনে অকল শিক্ষাৰ পৰা আমি এডুকেশ্যন পালোঁ, আমি বহুত শিক্ষিত হৈ গ'লোঁ, আমি সকলো কথা জানো, আমি বুজোঁ? এডুকেশ্যনৰ কথা ভাবোঁ মই, এডুকেশ্যনটোৰ কথা মোৰ মতে মই সেইটো নাভাবোঁ। এডুকেশ্যনটো আমি যে পঢ়ি লিখি ভাল ভাল ডিগ্ৰী ল'লোঁ, ডাঙৰ ডাঙৰ ডিগ্ৰী ল'লোঁ, ডিগ্ৰী লৈ আমাৰ যিবোৰ চাৰ্টিফিকেট যিবোৰ পাওঁ, চাৰ্টিফিকেটটোৱে আমাৰ প্ৰমাণ যে আমি ইমান ডাঙৰ ডিগ্ৰী লৈছোঁ বা এইটো ডিগ্ৰী আমি পালোঁ, ইমানখিনি পঢ়িলোঁ সেইটো। কিন্তু সেইটো এডুকেশ্যনৰ লগত মই ভাবোঁ যে মেইন আমাৰ এডুকেশ্যন কি হয়, আমাৰ মেইন এডুকেশ্যন হৈছে আমি নিজকে নিজে কিমান ভাল মানৱ হিচাপে আমি কিমানখিনি গঢ় ল'ব পাৰিলোঁ, সেইটোহে মোৰ মতে মেইন এডুকেশ্যন আমাৰ। যোনে ভাল ভাল কথা কয়, ভাল জ্ঞান দিয়ে, ভাল আনৰ কথা ভাবে বুজে, তেনেকুৱাবোৰক তেনেকুৱা মানুহবোৰক আমি মই ভাবোঁ যে তেওঁলোকে যিমান এডুকেশ্যন লৈছেও নহয়, এডুকেশ্যনটো লৈছে এডুকেশ্যন এডুকেশ্যনৰ জেগাত, যে এডুকেশ্যনে সকলো জ্ঞান দিব সেইটো মই নাভাবোঁ। কাৰণ তাৰ বাদেও আমি মানৱীয়তা হিচাপে মানৱীয়তা গুণ জ্ঞান থকাটো আমাৰ বহুত জৰুৰী মই ভাবোঁ। যেনেকৈ উদাহৰণস্বৰূপে কথা এটা কওঁ, আমি কি কৰোঁ আমাৰ ল'ৰা ছোৱালীক সৰুৰ পৰাই ক্লাছ মানে নাৰ্চাৰীৰ পৰাই আমি ষ্টাৰ্ট দি দিওঁ। আজিকালিতো মই দেখিছোঁ নাৰ্চাৰী নহয়, স্কুল ষ্টাৰ্ট নিদিয়াৰ পৰাই আমি বহুত জোৰ দিওঁ দেই ল'ৰা ছোৱালীক, মানে ভাল হওক, আগলৈ বহুত ফাষ্ট আহক, মানে ফাষ্ট ষ্টাৰ্টিং স্কুল ষ্টাৰ্ট নকৰাৰ আগৰ পৰাই আমি টিউচন দিয়ে দিওঁ বহুতক দেখিছোঁ। কিন্তু মই কৰা নাই দেই, এইটো কাম মই কৈ দিছোঁ, দি দিওঁ টিউচন, যে তেওঁলোকে তাহাঁতি মানে পঢ়াত ভাল হওক আগলৈ আৰু ফাষ্ট হওক, সকলোতকৈ ফাষ্ট হওক, আগবাঢ়ি যাওক। আমি সকলোতকৈ ফাষ্ট হোৱাটো বিচাৰোঁ, কিন্তু এইটো নাভাবোঁ যে সকলোক পিছ পেলাই যে ফাষ্ট হ'বলৈ কৈছোঁ, এইটো আমি স্বাৰ্থপৰ শিকোৱা নাই তো স্বাৰ্থপৰতা, সেইটো মই ভাবোঁ। কাৰণ ইমান সৰু ল'ৰা ছোৱালীৰ ওপৰত তেতিয়াৰ পৰাই আমি প্ৰেছাৰ দি আহোঁ, ফাষ্ট হোৱা ফাষ্ট হোৱা ফাষ্ট হোৱা, স্কুলত ফাষ্ট হোৱা, এইটোত ফাষ্ট হোৱা, সেইটোত ফাষ্ট হোৱা, খেলত ফাষ্ট হোৱা, এনেকুৱা মানে প্ৰেছাৰ দিয়াব ইমান সৰুৰ পৰাই। তেতিয়া সৰুৰ পৰাই কি হ'ল, ল'ৰা ছোৱালীবোৰৰ মানে ব্ৰেইনত সোমাই যায় আৰু, মোৰ মা দেউতাই মোৰ মা বাহঁতে ভাবিছে মই ফাষ্ট হোৱাটো, মোৰ চবতকৈ আগত হোৱাটো, তেওঁলোকৰ ব্ৰেইনতে সেইটো মানে ছেভ হৈ যায় আৰু। তেতিয়া কি কৰে ল'ৰা ছোৱালীবোৰে, সৰুৰ পৰাই আৰু তাহাঁতিও খুব জোৰ দিয়ে যে সকলোক পিছ পেলাই মই আগবাঢ়ি যাওঁ, সকলোক পিছ পেলাওঁ, সেইটোৱে মেইন কথা মই ক'ব বিচাৰিছোঁ। সকলোক পিছ পেলোৱাটো, সেইটো মোৰ মতে মানে পিছ পেলোৱা কথাটো মই ঠিক দেখা নাই। কাৰণ কি, এইটো স্বাৰ্থপৰতা কথা হ'লতো, অঁ নিজে আগবাঢ়ি যোৱা, নিজে পঢ়া ভালদৰে, নিজে পঢ়া মানে আমি শিকাব লাগে, তোমালোকে ভালদৰে পঢ়া যাতে আগলৈ মানে ভাল হ'ব আৰু তোমালোকৰ, সেইটো বুলি ভাবি আমি সেইটো জ্ঞান দিব লাগে। আমি কি কৰোঁ ল'ৰা ছোৱালীক যেতিয়া পৰীক্ষা দি মেলি আহিব তেতিয়াৰ পৰাই সোধা হয় কেনেকুৱা হ'ল পৰীক্ষা, তেতিয়া সুধাত লাগি যাওঁ মানে পৰীক্ষা কেনেকৈ হ'ল, ফাৰ্ষ্ট হ'বানে নহ'বা, মাৰ্কছ কেনেকৈ আহিব, তেতিয়াৰ পৰাই এটা প্ৰেছাৰ দি দিওঁ, পৰীক্ষাৰ আগৰ পৰাই আমি প্ৰেছাৰ দি দিওঁ, তোমালোকে ভাল পঢ়া, ফাৰ্ষ্ট আহিব লাগিব দেই। কিছুমানে এইটো লোভে দেখুৱাই দিয়ে, ফাৰ্ষ্ট হ'লে এইটো দিম সেইটো দিম, তেতিয়া ল'ৰা ছোৱালী কি হয় আশা বান্ধি লয় আৰু, মই ফাৰ্ষ্ট হ'লে এইটো পাম সেইটো পাম, হয়ো তেতিয়া মানে একদম বহুত পঢ়িবলৈ লয় কিছুমানে, হয় পঢ়া পঢ়িব দিব লাগে, কিন্তু সেই লোভবোৰ সোমোৱাই দিব নালাগে, লোভবোৰ যিমান সোমাব তেওঁলোকৰ বেয়া হ'ব, কাৰণ পাছলৈ আকৌ বেলেগ কিবা বিচাৰিব, আকৌ ৰিজাল্ট ভাল, মই এবছৰ আৰু ভালকৈ পঢ়ি মোক এইটো দিব দেই এইটো দিব দেই, সেনেকুৱা আৰু লোভ সোমাই যাব, সেইটো হোৱাটো মোৰ মতে একদম বেয়া কথা। তেতিয়া কি হ'ব, আমাৰ ল'ৰা ছোৱালীবোৰ এটা সময়ত গৈ যেতিয়া মেচিয়ৰ হ'ব অলপ 20-21 বছৰমান হৈ যাব, তেতিয়া কি কৰিব, সকলোকে পিছ পেলাই তাহাঁতি আমি আগত থ'ম বুলি সকলোকে পিছ পেলাই তেতিয়া কি কৰিব, ফাষ্ট হ'বলৈ বিচাৰিব। কিন্তু সেইটো জ্ঞানটোৱে জানো শুদ্ধ হয় পাৰফেক্ট হয়, মোৰ মতে সেইটোৱে জ্ঞানটো পাৰফেক্ট নহয়, সেইটো হৈছে মোৰ মতে অলপ স্বাৰ্থপৰ।
জ্ঞান, কাৰণ আমি অকল ফাৰ্ষ্ট হোৱা ফাৰ্ষ্ট হোৱা ভাবিছোঁ, সকলোক পিছ পেলাই সকলোক পিছ পেলাই ফাৰ্ষ্ট হোৱাটো যদি আমি কওঁ স্কুলৰ পৰা আহি বা পৰীক্ষা দি আহি তোমালোকে আজি কি কাম, কি ভাল কাম কৰিলা, আনক কি হেল্প কৰিলা, বা আজিৰ দিনটোত কি কি ভাল কাম কৰিলা, তেনেকৈ পজিটিভ থিংকিং, পজিটিভ কথাবোৰ যদি তাহাঁতৰ লগত পাতোঁ, তেতিয়া আমাৰ সমাজখন চাবচোন এটা সময়ত কিমান ধুনীয়া হ'ব যেতিয়া আমাৰ ল'ৰা ছোৱালীবোৰ ডাঙৰ হৈ যাব। তেতিয়া সমাজখন এনেকুৱা হৈ যাব, এজনে এজনক হেল্প কৰা, এজনে আনজনৰ কথা ভবা, তেনেকুৱা পৰিৱেশ এটা হৈ যাব। আমাৰ সমাজখন কিমান শুদ্ধ, ইমান ভাল হৈ যাব মই ভাবোঁ। সেইটোৱে ক'ব লৈছোঁ যে আমাৰ ল'ৰা ছোৱালীক আমি এইটো জ্ঞান দিব লাগে যে সৰুৰ পৰাই আমি আনক যিমান পাৰোঁ সহায় কৰিব লাগে, যিমান পাৰোঁ হেল্প কৰিব লাগে, আনৰ কথা ভাবিব লাগে, আনক সুখ দিব লাগে। আনক সুখ দি যিমান মনটো শান্তি লাগিব নহয়, আন একো কথাত নালাগে মোৰ মতে। বিনা স্বাৰ্থত আনক সুখ দিব পৰাটোহে আচল কথা, আনৰ মেইন মানৱীয়তা গুণ মই ভাবোঁ। সেইবোৰ আমি যদি জ্ঞান সৰুৰ পৰাই দি যাওঁ নহয়, সৰু ল'ৰা ছোৱালীৰ পৰাই, সৰু ল'ৰা ছোৱালীৰ কাণত মানে ভৰাই যাওঁ, তেওঁলোকৰ শুনি শুনি নিজেই তাহাঁতৰ ব্ৰেইনত, নিজৰ মনত মানে সেইটো বান্ধি ল'ব যে আমি আনৰ কথা ভাবিব লাগে, আগে নিজতকৈও বেছি আনৰ কথা ভাবিব লাগে। নিজৰ কথাও ভাবিব লাগে সেইটো নাই কোৱা, কিন্তু আনৰ কথাও ভাবিব লাগে। এতিয়া কোনোবা এজনে উদাহৰণস্বৰূপে বেমাৰ হৈ পৰি আছে, মোৰ ধৰক ওচৰে পাঁজৰে কোনোবা বেমাৰ হৈ পৰি আছে, আমি যদি সেই তেওঁলোকক নাচাওঁ, নেমেলোঁ, তেওঁলোকক চাওঁতা ধৰিছোঁ কোনো নাই, কিন্তু আমি যদি সেয়া তেওঁলোকক হেল্প নকৰি, তেওঁলোকক নাচাওঁ, নিজৰ ঘৰতে খুব হাঁহি ফূৰ্তিত আনন্দত থাকোঁ আৰু দেখোঁ ওচৰ পাঁজৰৰ মানুহো তেনেকুৱা বিপদত পৰি আছে, তেনেকুৱা আমি স্বাৰ্থপৰ দেখাই ঘৰত সোমাই নিজকে নিজে ব্যস্ত কৰি নিজে সুখত থাকি কিবা জানো সেইটো ভাল হ'ব? সেইটোতো ভাল নহয়। যদি তেওঁলোকক গৈ আমি হেল্প কৰোঁ, সহায় কৰোঁ, তেওঁলোকে কিমান মনত শান্তি পাব ভাবি চাওকচোন। তেওঁলোকৰ আমি, আমাৰ মানে দোৱাও লাগিব, তেওঁলোকে আমাক দোৱা দিব যে দোৱা নিদিলেও মনত যিটো শান্তি পাব নহয়, দোৱা দিয়ক চাহে নিদিয়ক, কিন্তু মনত যিটো চুকুন, যোনটো শান্তি পাব নহয়, সেই শান্তিটো আমাৰ কাৰণে মোৰ মতে দোৱা হৈ যাব। সেইটোৱে এটা সময়ত গৈ চাবচোন আমাৰ মানে এনেকুৱা, আমি কেতিয়াবা এনেকুৱা হয়, এনেকুৱা কেতিয়াবা ভাল হৈ যায় নহয় আমাৰ লগত, আমি সেইটো ভবাই নাই কেনেকুৱা ভাল হয়। তেতিয়া আমি ভাবোঁ কি কাম কৰিলোঁ, এনেকুৱা যোৱা জনমত এনেকুৱা কিবা ভাল কাম কৰিলোঁ নেকি, ভুল নেকি, এনেকুৱা বহুত কিবাকিবি ভাবোঁ। এনেকুৱা কেতিয়াবা আমাৰ লগত ভাল হৈ যায়, কিন্তু মই ভাবোঁ সেই ভালবোৰ নহয়, আমাৰে কৰ্মৰ ফল। আমি কিবা এটা ভাল কৰি থৈছোঁ, কাৰোবাক কাৰোবাক ভাল কৰিছোঁ, ভাল ভাবিছোঁ, সেইটো এটা সময়ত আমাৰ দোৱা লাগি মানে সেইটো ভাল পিছলৈ গৈ আমাৰ সেইটো ভাল হয় মই ভাবোঁ। আৰু সেইটোৱে ক'ব বিচাৰোঁ, মানে আমি যে বহুত আনক হেল্প কৰিব লাগে, আনৰ কথা নিঃস্বাৰ্থভাৱে ভাবিব লাগে, তেতিয়াহে আমাৰো জীৱন সুখৰ হ'ব, আমিও সুখত থাকিব পাৰিম। মই কিন্তু এইটো কথা বহুত মানে হেৰি কৰোঁ, এইটো মোৰ নিজকে যে মোকো ভাল লাগে যে মই এইখিনি কথা ভাবোঁ, আনৰ কথা ভাবোঁ বা আনৰ ফিলিংছ বুজোঁ, আনে এইটো কথা ক'লে দুখ পাব নেকি, আনে এনেকুৱা কৰিলে বেয়া পাব নেকি, মানে বেয়া পোৱাটো নহয় একচুৱেলি কথাটো, হেল্প কৰাটো, হেল্প কৰিলে তেওঁ কিমান সহায় হ'ব চাওকচোন। সেইটোৱে তেওঁ আমাৰ হেল্পৰ পৰা তেওঁলোকৰ কিমান সুবিধা হ'ব, কিমান ভাল পাব, সেইবোৰ কথা মই ভাবোঁ। আৰু বহুত কথা আছে ক'ব লগা আপোনালোকক, মই পিছে পৰে বাৰু কৈ থাকিম। আজি মই এইটোৱে ক'ব বিচাৰিছিলোঁ, আমি মানে আমাৰ ল'ৰা ছোৱালীৰ ক্ষেত্ৰত আমি বহুত বুজি শুনিয়েই আমি ল'ৰা ছোৱালীক ডাঙৰ দীঘল কৰিব লাগে। আমি তেওঁলোকক সৰুৰ পৰাই যদি এইবোৰ ভাল ভাল জ্ঞান দি থাকোঁ নহয়, এতিয়া সৰুৰ পৰাই মানে সৰুৰ পৰাই আৰু যেতিয়াৰ পৰা অলপ অলপ বুজিব পৰা হয় তেতিয়াৰ পৰাই আমি পজিটিভ কথাবোৰ তেওঁলোকৰ লগত শ্বেয়াৰ কৰোঁ, পজিটিভভাৱে কথা পাতোঁ বা ভাল কথা তেওঁলোকত পাতোঁ, তেওঁলোকৰ লগত ভাল, আনক সহায় কৰা কথা, আনৰ সুখীটো, সুখ হোৱাটো বিচৰা, তেনেকুৱা ধৰণৰ কাম, সেইবোৰ যদি আমি শিকাই থাকোঁ সৰুৰ পৰাই, তেতিয়া তাহাঁতি মানে অট'মেটিক ডাঙৰ হয়, এটা সময়ত মেচিয়ৰ যেতিয়া ডাঙৰ হ'ব
তেওঁলোক একদম ভাল হৈ যাব, মানে মই ভাবোঁ ভাল পুৰুষ মহিলা হ'ব এটা সময়তকৈ। তেওঁলোকে আনক সহায় কৰিব, আনক মানে আনৰ কথা ভাবিব, তেতিয়া আমাৰ স্বচ্ছাই তেতিয়া আমাৰ মানে সমাজখনে বহুত চেঞ্জ হৈ যাব মই ভাবোঁ। আজিকালি যিহেতু দেখিছোঁ নিজৰ ল'ৰা ছোৱালীয়ে নিজৰ মাক বাপেকৰ কথা নাভাবে, এৰি দিয়ে, মানে কিছুমানে বেমাৰত পৰি থাকে, কিছুমানে বহুত দুখ কষ্ট পায়, অকলে অকলে এৰি দিয়ে, নাচায় নেমেলে, তেওঁলোকে নিজৰ জীৱনটো লৈ ব্যস্ত হৈ যায়। এইটো জানো ভাল কথা হয়, বহুত দুখ লাগে এইবোৰ দেখিলে। আমিওতো এই পৃথিৱীত আহিছোঁ, আমাৰ মা দেউতাহঁতৰ পৰাই আহিছোঁ, আৰু আমাৰ মা দেউতাকৰ পৰা আহিছে আমাৰ দাদা দাদি আইতা ককা তেওঁলোকৰ পৰাইতো আহিছে ন। আমি যদি তাহাঁতৰ কথা নাভাবোঁ তেতিয়াহ'লে কেনেকুৱা হ'ব কওকচোন। এইবোৰ দেখিলে বহুত দুখ লাগে, এইবোৰ কথা মানে ভাবিবলৈ আমি সৰুৰ পৰাই জ্ঞান দিব লাগিব আমাৰ ল'ৰা ছোৱালীক, সেইখিনি তেতিয়াহে আমাৰ ল'ৰা ছোৱালী এটা সময়ত গৈ ভাল হ'ব, আৰু সেই আমাৰ ল'ৰা ছোৱালীৰ ল'ৰা ছোৱালীও সেই তেনেকুৱাই ভাল হ'ব মই ভাবোঁ। সেয়ে ক'বলৈ আছিলে, এইখিনি কথা আজি শ্বেয়াৰ কৰিব লগা আছিল। আপোনালোকে ভিডিঅ'টো যদি চাইছে শেষলৈকে বহুত বহুত ধন্যবাদ। যদি বুজি পাইছে মোৰ কথাখিনি ভাল লাগিব, কমেণ্ট কৰি জনাব কেনেকুৱা লাগিল মোৰ ভিডিঅ'টো। আগলৈও যদি এনেকুৱা ভিডিঅ' চাব বিচাৰে এটা কমেণ্ট কৰি জনাই দিব। চাই থকাৰ বাবে অশেষ ধন্যবাদ। আৰু যদি মোৰ চেনেলটোত ছাবস্ক্রাইব কৰা নাই কোনোবা নতুন আছে ছাবস্ক্রাইব কৰি ল'ব, কাষতে থকা বেল আইকনটো প্ৰেছ কৰি। থেংক ইউ আজিলৈ আহিছোঁ, অশেষ অশেষ ধন্যবাদ।